আচ্ছা বড়গাঁও ঘুরে আসে তোমার মহাগ প্রথম বলবেন মোক কৈছে কোন যে আজিকালি বড়গাঁও বুলি নহয় বাৰু আজিকালি গানৰ সেই ইণ্ডাষ্ট্ৰীটো ধ্বংস হৈ গ'ল অকল পাইছে গান পাইছে কৈ কৈ গোটেই ইণ্ডাষ্ট্ৰী ধ্বংস কৰিলে এতিয়া বড়গাঁও বুলি নহয় অসমীয়া গানৰ কোনো ইণ্ডাষ্ট্ৰী নাই তথাপি আমি কৈ থাকোঁ আগতে ঢেৰ প্ৰডিউচাৰ আছিলে আহে মোৰ চব বড়োগাঁও মিচিংগাঁও কাৰ্বি গাঁও বিভিন্ন ভাষা বিভিন্ন জনজাতি সবৰ গান গাওঁ আজিকালি নাই এতিয়া আকৌ নেপালী লগা হ'ব চাইনিজ আছে নেকি দিগদাৰ হ'ব চাইনিজ যাব লাগিছে কিন্তু ইণ্টাৰেষ্টিং কথা ইম্পৰ্টেণ্ট কথা কৈ আছো যে আকৌ সেই প্ৰডিউচাৰ হ'ব লাগে যে প্ৰতিটো ভাষা প্ৰতিটো জনজাতি এলবাম হ'ব লাগে ৰেকৰ্ডিং ষ্টুডিঅ' হ'ব লাগে ইভেন দূৰদৰ্শনতে ষ্টুডিঅ' হ'ব পাৰে কিয় নহয় মই সেইদিনা দেখিলোঁ বিশ্বনাথ চাৰিআলিত বিশ্বনাথ চাৰিআলিত কোনো ষ্টুডিঅ' নাছিলে খুব সৰু জেগা তাতে ধুনীয়া সৰু ষ্টুডিঅ' খুলিছে এটা ল'ৰা এটাই তাত গৈ মই কামো কৰিলোঁ খুব ভাল লাগিল চ' উই কেন প্ৰগ্ৰেছ লাইক দ্যাট আৰু মিউজিক ইণ্ডাষ্ট্ৰীটো আমি এতিয়া মই চুলি পকি গ'লো জানে চুলি পকাই দিলোঁ হয় যিমান পাৰ কৰি আছোঁ খালি আপোনালোকৰ সহযোগ লাগিব চবৰে মিউজিক চিনেমা চব বস্তু গ্ৰছত চিনেমা হল আছে নাই নাই ইয়াৰ এটা ধুনীয়া হল হ'ব পাৰে কংলাত যদি ধুনীয়া এটা চিনেমা হ'ব পাৰে ইয়াত কি হ'ব নোৱাৰে কংলাতটো এজন বন্ধু তেওঁ বড়ো মানুহ তেওঁ বিজনেছ কৰি আছিলে গান্ধৰ চিনেমা এটা খোলা এটা খুলি দিলে সেইটো উইকেট অপেনিং হ'ব মই যাম তাত চ' ইটছ লাইক ওৱান অফ ৱাইজ দেট ইজ কাঞ্চনজংঘা এতিয়া মই কাঞ্চনজংঘা চিনেমা কৰি আছোঁ মই সেইটো কিতাপতে আছোঁ টকলা হৈ আছোঁ কাঞ্চনজংঘা চাব লগ পাব মানে কথাটো হ'ল সবে মোক বহুতে সুধিছে যে আপুনি কাঞ্চনজংঘাত শ্বুটিং কৰিছে নেকি অনুৰাম তাত শ্বুটিং কৰিবলৈ হ'লে মোৰ 200 কোটি মান টকা লাগিব কাঞ্চনজংঘাত শ্বুটিং তাত মানুহ যাবলৈ দিগদাৰ কাঞ্চনজংঘা তাত এটা শ্বুট নাই কাঞ্চনজংঘা মই তাত দেখুওৱা নাই মোৰ কাঞ্চনজংঘাত হৈছে মোৰ মাইণ্ডটো একচুৱেলি ইটছ নট মাই মাইণ্ড ইটছ ইয়'ৰ মাইণ্ড আপোনালোকৰ মাইণ্ড এটা পৰিৱৰ্তন লৈ বহুত হুলস্থুল চলি আছে আকৌ ডাইলেক্টটো কম নেকি সেইদিনা ডাইলেক্ট কৰিলোঁ আৰু চ' আম ডাইৰেক্ট ইয়াছ মই যি কওঁ চিধা কওঁ মোৰ ঘটা থকা চিষ্টেম নাই এটা পৰিৱৰ্তন লৈ বহুত প্ৰব্লেম হৈছে বিভিন্ন জেগাত মই খালি অনুৰোধ কৰিম কোনো যাতে জাতীয়গত সংঘৰ্ষ হ'ব লাগে প্ৰথম কথা ইউএছএ ব্ৰাদাৰ্ছ মোৰ বয়স হৈছে এতিয়া 45 বছৰ মই জন্মৰ পৰা দেখি আছোঁ এইবিলাক আৰু মই খালি এটা কথা কওঁ যে মই যেতিয়াবা দেখিছোঁ ভালকৈ মই কেতিয়াবা ভালকৈ দেখিছোঁ যেতিয়া মই মেট্ৰিক পাছ কৰিছোঁ তাৰপৰা বুজা হৈছোঁ যে চব বস্তু হয় এইটো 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 পলিটিক্স দিছ ইজ পলিটিক্স দিছ ইজ চামুক দিছ ইজ মিউজিক দিছ ইজ চামুক তাৰ আগতে আমি গম নাপাওঁ হয় বহুত কথা 16 বছৰ পিছত আমি গম পাওঁ এতিয়া কাঞ্চনজংঘা তেনেকৈ বনাইছোঁ 16 বছৰ ওপৰ ল'ৰা ছোৱালীয়ে বুজি পাব তাৰ তলৰ ল'ৰা ছোৱালীয়ে বুজি নাপায় এইটো কৈ দিলোঁ কথাটো চাব পাৰিব একো নাই তাত বেয়া একো নাই খালি গ্ৰুথ আৰু যিমানবিলাক খং আছে মোৰ ইমান বছৰ এই যে মোৰ 16 বছৰৰ পৰা এতিয়ালৈকে 45 বছৰলৈকে যিমানবিলাক মোৰ খং আছে ভিতৰত যিমান
Angus, Sunday is it? Papa Dalla, sir. Tomorrow, the Mukusan Monarch was a Apuni Congress of Anubas, BJP Anubas. Oh, who was that? Some of us would be there. Besides, not Congress of Anubas, I don't know how that was. I'm a socialist. I'm a socialist. Socialism too. I'm also even Nazame, all of Google. Google and Google, what is socialism? So basically, let's have a Google. So then I go to Google. Google is the one who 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 is the one. I told you, then, what an army, Jen Atakin. So there's some that is along with some localizations of Hong Kong, so I don't get out of the Palma. But what was it? Most of the Hong Kong was a police or something. It was it. How far was it? So did you also do? He was to do that, I don't know. I don't never get motivated by the politicians. Politicians are the one who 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 are the. I mean, when I was out of the house, come on. That's the second one. No, what's up?
Oh,
It's like I'm going to go to the studio.
jugando un partido. Thank you very much. Thank you very much. Looking for some food, Kanga. Looking for some food, Kanga. You have a man, you have a consumer guy, you have a Rokmakar, Jatin Boyakun, Bukit Subi, who is a Dharam Music Kursi. Cinema Sabu, Music Kuniba, a pilot at a cinema. Thank you. Love you. Come on.